নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ দীপশিখা ব্লগছৰ অন্য এটি ভিডিঅ'লৈ আহকচোন আজি আপোনালোকক মই কি দেখুৱাম সকলোৱে চাই থাকিব দীপশিখা ব্লগছ আজি মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ আমৰ আচাৰ মই কিদৰে বনালোঁ মই এতিয়া আমকেইটা এইদৰে কাটি লৈছোঁ আমৰ পিচকেইটা মই কেনেদৰে কাটিলোঁ তাক চাবলৈ হ'লে আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব এইদৰে মই আমখিনি কাটি লৈ ল'লোঁ আৰু ইয়াতে অলপমান নিমখ দিছোঁ দি পেলাই মই দুদিন অলপ পানী দি পেলাই এনেদৰে থৈ দিম এইদৰে নিমখ পানীত মই আমখিনি গুৱাই ৰাখিম দুদিন আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টি এয়া চাওক মই নিমখত গুৱাই থোৱা আমখিনি এতিয়া টুকি লৈছোঁ মই দুদিন নিমখৰ পানীত আমখিনি গুৱাই থৈছিলোঁ এতিয়া দেখিছেনে আপোনালোকে আমখিনি কালাৰটো অলপ চেঞ্জ হৈ গৈছে দেখা পাইছে নিশ্চয় ভালকৈ কেমেৰাত ধুনীয়াকৈ ধৰা গৈছে বাৰু এইদৰে আপোনালোকে আমৰ আচাৰ বনাবচোন বহুত খাবলৈ টেষ্টি হয় আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব মই আপোনালোকক ষ্টেপ বাই ষ্টেপ গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম আজি বতৰটো খুবেই বেয়া বৰষুণ পৰি আছে তো কলপাত আনিবৰ কাৰণে যাবলৈ সুবিধাই নাই গতিকে এয়া এইদৰে মই কাগজ পাৰি লৈছোঁ ইয়াতে আমখিনিত নিমখ হালধি সানি পেলাই ইয়াতে মই মেলি দিম আমি আমৰ আচাৰ বনাবৰ কাৰণে ৰেডি হৈছোঁ আন্দাজ কৰি পেলাই দিছোঁ মিঠি গুটি ইয়াতে প্ৰায় 1 টিস্পুন হ'ব মিঠি গুটি আৰু 1 টিস্পুন হ'ব গুড়ামুড়ি মছলা সানি লোৱা আমখিনি আমি এতিয়া এটা বৈয়ামত ভৰাইছোঁ এইদৰে আৰু এয়া দেখিছে ন পেনখনত আমি তেলখিনি ঠাণ্ডা কৰি লৈছোঁ গৰম হোৱাৰ পিছত ঠাণ্ডা কৰি ল'লোঁ এতিয়া আচাৰখিনি বৈয়ামত ভৰাই লৈ চাই থাকিব আপোনালোকে ভিডিঅ'টো এয়া চাওক আমাৰ আমৰ আচাৰ ৰেডি হৈ গ'ল আপোনালোকে এইদৰে খাই পেলাই জনাব বনাই পেলাই চাবচোন একেবাৰে সহজ বস্তু আমি লৈছোঁ ইয়াতে কোনো ভিনেগাৰ চিনেগাৰ ইউজ কৰা নাই আৰু ইয়াত চাওক তেলো দিছোঁ এতিয়া তেলো ইয়াৰ হৈ গ'ল খালি এতিয়া ৰ'দত দিব লাগিব 4 দিনমান ৰ'দত দিয়াৰ পিছত খাবই পৰা যাব অকণমান জলকীয়া গুড়ি দিম ভোট জলকীয়াকে দি দিম নেকি ন তেতিয়া ভাল লাগিব